আহক আমি ভিডিওটো আৰম্ভ কৰো। লাখুৱাটো নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজত আমি আৰ চি বাইছে আহিছোঁ আৰু আপোনালোকক আশা কৰোঁ আমাৰ ভিডিঅ'বোৰ চাই আছে আৰু আগলৈ চাই থাকিব। আজি আমি আমাৰ এটা ভিডিঅ'লৈ আমি বামুণী যাম, আমি মন্দিৰ এটাত যাম। আজি পুলক দা আমাক আয়োজন কৰি দিছে, মন্দিৰত লৈ যাব আৰু তাত গৈ দেখাম। আৰু আমাৰ মাইনাৰ বাৰ্থডে আছে, এইটো মাইনাৰ আজি মানে মাইনাৰ বাৰ্থডেৰ কাৰণে যাম। আয়োজন কৰিব তাত যাই আছো, লগ পাম সকলোকে। আৰু মানে গাড়ী আহি আছে, গাড়ী লৈ যাই আছো। বঢ়িয়া ভিডিঅ' বহুত চাই যাওক ভিডিঅ'টো। মাইনা আজি মাইনাৰ আজি বাৰ্থডে না, তো বাৰ্থডেৰ কেকটো কত? মাইনা কেকটো কত? গুৱাহাটী লবি আমি এনেকৈয়ে আমি ঘৰৰ পৰা ওলালো। এবাৰ গটাই যাব আৰু খুৰাও যাব, খুৰাকটো চিনি পাইছে, ভিডিঅ'ত দেখিছে। তো আৰু আমাৰ আমাৰ বছ আছে আজি, আমিও যাম এইখন গাড়ীত উঠিম আমি। আৰু ড্ৰাইভাৰটো চিনাকি চিনাকি লাগে, খানাও খাইছিল আমি ইতি, আমাৰ মৰমৰ পং কৈছে দাস। এতিয়া আমি ভিতৰত যাওঁ। তো মানে আমি গোটাই মাখাই এনেকুৱাকে গান শুনি শুনি যাই আছো। তো আমি যাই আছো এতিয়া নদীটোৰ সেইটো পাৰে, মানে বিছ গান হলে আমাৰ কি হল হয়, একদম পুৰা গাইডত উঠিলো আৰু গাইডত উৰি হলি হয় নেকি। তো বিছখনো বনাই আছে, আমি এতিয়া সেইটো পাৰে যাই আছো। এক মেৰ ঘূৰিব লগা হৈছে, সৰাই গাত হৈ যাব লাগে। তো সোনকালে হওক বিষ্ঠান, তো সেয়ে কামনা। এই আমি জালুকবাৰী পালো, আৰু বেছি দূৰ নাই, আমি শুৱালকুছি পাম আৰু তাতে কেক চেক ওলাম। আমি এনেকে যাই আছো। আমি জুবিনৰ দোকান, মানে বাপাই লগ কৰিব বোলে, আৰু পুলকাই আমাক ক'লে আপটো উঠবা পাৰিম না, নাই পাৰিবি না হেৰি পাৰিম না আমি। তো তাৰ পৰা বাহিৰ বাহিৰ আহি গ'লো আমি কেক ল'ব। চিনি পাইছে শুৱালকুছিৰ পৰা যোনে যোনে চাই আছে। তো আমিও আজি আহিছোঁ, আপোনালোকো আহক ইয়াত আহি গ'লে কেক লৈ যাওক। ইয়াত বাইদেউ কেক আনিব গৈছে, কেকটো আনাৰ পাছত আপোনালোকক দেখাই আছো এতিয়া। তো কেক কেনেকুৱা ল'বি? ডাঙৰ ল'বি না? ইয়াত ইয়াত ইয়াৰ দৰে ডাঙৰ। আৰু তোৰে কিবা ভাবি আছে কি জানি, কিয় যাই পোৱা নাই মন্দিৰ? কেকটো নিশ্চয় ভাল আহিব, পুৰা ভাল আহিব নে আমাৰ কেকটো? কেনেকুৱা বাপা কেকৰ হেঁপা? ভাল বৌ অপেক্ষাৰ মূৰত ৰখা উঠে আহি গেল। ভালে হ'ল বাইদেউ, ফোনৰে হয় মন্দিৰলৈ যাই আছো, ৰাস্তাৰ পানী ভাঙি ভাঙি। তো আহক আমি নামি গেলো গাড়ীৰ পৰা এনেকৈ, তয়ো নামলা পংকজদা, আমাৰ মৰমৰ সন্মান খান হৈ আছে আজি। তো এইটোৱে মন্দিৰটো য'ত লেখাই আছে ধাৰেশ্বৰ দেৱালয় শিলগুৰি। তো আমি ভিতৰত যাম, ইন্দু আজি পুৰা শান্ত ইষ্ট হৈ আহিছে। কেনেকুৱা লাগিল আহি? ভালে ভালে লাগিছে, ভাল লাগিছে। এতিয়া আমি এনেকৈ গোটাই মাখাই মন্দিৰৰ ভিতৰত এণ্ট্ৰি কৰিলোঁ। মাইনা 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 মাইনাৰো বাৰ্থডে আহি আছে। আপোনালোকে অলপ সোমাই আহিয়ে দেখিব শিৱৰ লগত থকা নন্দী। তো আমি এটা সেৱা লৈ ভিতৰলৈ আগমন কৰোঁ। তো আহক যাওঁ তাৰ মন্দিৰ যোৱাৰ আগত, ভিতৰত সোমোৱাৰ আগত আমি এতিয়া পানী দি ভৰিখনত অলপ তিনি চিটা পানী ল'ম আৰু ভৰিয়াত ধুই ল'ম। তো আজি এও আহিছে, সেও আহিছে আৰু এও আহিছে আৰু আমাৰ ইন্দ্ৰজিতো আহি আছে। আৰু মইতো জানে কেনেকুৱা গাঁও দিছা আজি, গাঁও দিছা, গাঁও দিছা এনেকুৱা এটা পবিত্ৰ স্থানত আহিছো আৰু গান উঠাকে আহিম তাকো মই। আৰু তই নলা চাকি? মই ল'ম, মই ল'ম, মই আগতে কিনিছো, আগতে চাকি দিছো। জীৱনটো কেনেকৈ ছাকচেছফুল হ'ব পাৰো মই সেইটাই বিচাৰোঁ আৰু। অ ছাকচেছফুল, তো তাৰ কাৰণে আজি চাকি লৈ মন্দিৰত সেৱা কৰিবি যে ভগৱান মোক ছাকচেছফুল দি। হয় নিজকো হ'ব লাগিব, খাই দিব। হয় হয়, মন্দিৰত গ'লে এনেকৈয়ে চাকি জ্বলাই জ্বলাই পাৰ্বতী বাহৰ লগত আৰু আমাৰ অৰূপো আছে এনেকে বস্তু লৈ লৈ, আৰু আমাৰ লাজুকী মইনা আছে ইন্দ্ৰ। তো এতিয়া মন্দিৰত যাম আমি গোটেই ভাই, ভিতৰত এণ্ট্ৰি কৰিম, দেৱা যাবি না? যাম। তো আপোনালোকে ধাৰেশ্বৰ দেৱালয় আহিলে ইয়াতে চাকিৰ সামগ্ৰী ল'ব পাৰিব, বস্তু এইখন দোকানখন ইয়াত লৈ ল'ব আৰু ভিতৰত সোমাই যাব। ইয়াত এইখন দোকান বুলি নহয়, ওচৰে পাজৰে আৰু দোকান থাকে। তো আপুনি যদি এইটো পিনেদি আহে তেতিয়াহ'লে এইখন দোকান পাব ফাৰ্ষ্ট। চাকি লোৱা নাই?
মানে চাকি দেখি নাই আর মোট ধূপে হয়ে যাবো একো নাই ভগাব সেয়া করলে কিবা এটা হল মনে দিব একো দি ফেলে সেয়া নকলেও কথা নাই এনেকয় আমি চাকি লই লই পেলা এটা মন্দির এন্ট্রি করছো মানে কি হল মই চাকি গিয়া হাতত লয় না ওর হাতত দি থই দিছো আমি একালগে জ্বলাম এখিনি আমার আর ইন্দ্রই জ্বলাব আর ইহতে জ্বলাব এটা আমি যাই আছো মন্দিরের ভিতর পাই গেলো আমার মন্দির তো এইটো হয়েছে মন্দির তো থারেশ্বর দেওয়ালয় তো আপনার হোক তো এটা আমি সুমাম ভিতর এটা সেয়া লো গণেশ মন্দির গণেশ বাবা মূর্তি এটা আছে ভিতর তো চাকি বলে হনুমান মন্দির জ্বলাই হতে তো তাত যাও আমি এই চেরি তৈরি যাব লাগিব এই চেরি তৈরি যাই আছো আমি এনেক উপর উঠি আহি আহি দেখিব পারিব হনুমান বাবার এটা মূর্তি তো আরো যাই আছো আর মই বহুত উপর উঠি আইলো গাইস চাই পরে এই রাস্তা তো এই রাস্তাটোর পরে উঠি আইছো উপরলৈ আর বহুত যাব আছে এই চেরি তৈরি যাই আছো তো সেই চেরি কাটাই উঠি দেখিব পারিব এই মহাদেব পার্বতীর ফটো আঁকাই আছে ইয়াত আর্ট কৰি থৈ দিছে আর ইয়াতো শিব বাবা আছে উপর উঠি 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 মন্দির পাম আর উপর চাব পারে কিহত গৈছে তো মইও যাই আছো এনেকুৱাকে বৰগুৰি কৃপাত যে হনুমানৰ নাম লৈ যাই আছো জয় বজৰংবলী তো আপোনালোকে দেখিব পাৰে সিহঁতে হেয়া লৈ আছে তাত তাত হেয়া লৈ তলত নামি আহিব পাৰিব অলপ অলপ কষ্ট হয় মানে পানী পৰি আছে না তাৰ কাৰণে আৰু বাবাৰ নামত আৰামত আহি পাব আৰু এনেকৈ তলত নামি আহি কিনে ইয়াত চাকি জ্বলাব পাৰিব শিৱ বাবাৰ অহংকাৰ কেনে লাগিল ওপৰ বেৰে খুবেই ভাল লাগিছে মনটো অলপ পাতল পাতল লাগিছে পাতল লাগিছে বিৰাট ভাল লাগিছে তো আমাৰ ইন্দ্ৰ এনেকুৱাকে ভগৱানক আৰাধনা কৰি আছে আকাশী গংগা সঁচাই একদম আকাশী গংগাই হয় আৰু মই আপোনালোকক দেখাই দিম এনেকে ওপৰ ফালে এনেকে ওপৰত আকাশী গংগা আছে ওপৰত তাৰপৰা নিজে নিজে এনেকে পানী পৰি থাকে আৰু এই পানীটো যদি আমাৰ মানে মূৰত পৰে ধৰ আমি যোনটো নাযাওঁ আৰু গ'লে মানে এনেকুৱা হয় মানে মনত কিবা ভাৱ থাকিলে বা মনৰ গাটো বধিৰ এনেকুৱা ধৰণৰ লাগিলে নিজে নিজে পাতলা হৈ যায় এইটো ভগৱানৰ মাহাত্য নাকি সেইটো নাজানো মই ইফালে আপোনালোকে ওপৰত যাব লাগিব ওপৰত বাবাৰ তাত সেৱা লৈ ফেলে তাতে শিৱলিংগত পানী পৰি আছে ওপৰৰ পৰা তো তাত সেৱা লৈ ফেলে আহি কিনে ইয়াত চাকি জ্বলাব লাগে ইয়াত চাকি জ্বলাব পাৰে তো আমিও তাৰপৰা আহি এনেকুৱা অলপ কষ্ট হ'ব গ'লে কিন্তু চেৰিব থিয় থিয় তো আৰু যাব ভাবিলেতো যাব পাৰিয়ে তো এনেকৈ আহি পেলাই ইয়াত চাকি জ্বলাই সেৱা লৈ তলত নামি যাব পাৰিব ইয়াৰে মানে ইয়াৰে প্ৰমাণটো কি মানে কেনেকুৱা ধৰণৰ মানে ওপৰৰ পৰা যে পানীটো আহে মানে এইটো নিজৰা না কিবা এটা মাহাত্য আহি আৰু কিমান মান মাহ ভক্ত আহে ইয়াতে আৰু আৰু প্ৰায় ওপৰৰ ওপৰলৈকে যায় না আৰু কিন্তু আকাশী গংগা আৰু ওপৰত যে যায় তাতে যোৱাৰ লগে লগে পানীটো যেতিয়া মাথাত পৰে এই নিজৰ পৰা তেতিয়া মানে মনত কিবা বেয়া ভাৱ থাকিলে বা কিবা থাকিলে এইবিলাক গুচি যায় পবিত্ৰ জল পবিত্ৰ জল হেপি বাৰ্থডে ডিয়াৰ জিতিশা হেপি বাৰ্থডে টু ইউ আৰু এনেকে ভগৱানৰ ভোগ এনেকুৱা হয় ইয়াতে আৰু এনেকে গোটেইবিলাক আছে গৰুবিলাক লগতে এনেকে বহিছো এনেকে খাম আৰু মই এতে আছো লগতে ময়ো আছো ৰুগুণ এতে বিকাশ এতে শংকৰ শংকৰে খাইয়ে পঁচদা এনেকে গোটেইবিলাক আছে আৰু বঢ়িয়া
তো আপোনালোকে বামুণ্ডি আহিলে শিলগুড়ি আহিব, এটা ধুনীয়া মন্দির আছে, তো তাত যাব নাপাহৰিব। তো এইটোৱে মন্দিৰটো আমাৰ এই বসে কিবা সুধি আছে, কি সুধি আছা? মন্দিৰত আহি কেনে লাগিল? ভালে লাগিল, হা ধুনীয়া লাগিছে। মন্দিৰত বহি বেলেগে দোকানৰ আগত বহি আছা, বাহিৰৰ পৰা ইপালো আমি খানা ডাইৰেক্ট। এতিয়া আমি খানা খাম, তো আপোনালোককো দেখাম কি কি আছে আজি খানাত। তুমি মাংস কিমান কে দি আছা? আঠ পিচ কৰি। আৰু কি থৈছে? কি নোপোৱা? বহুত বহুত কে দি আছো আৰু। তো আমাৰ যুগালে সব বনাই আছে চাব পাৰে। ঐ যুগাল, সবটো কি হ'ল? আইটেম বহুত আছে। আৰু আৰু বাবু বামুণ্ডিৰ বেৰে আহিছে ন? হেল্ল' গাঁও, একেলগে আহিছিলোঁ আমি।